কালি সন্ধিয়া কেন্দ্রীয় কেবিনেটে ললে এক ঐতিহাসিক সিদ্ধান্ত। বৃহস্পতিবারের সন্ধিয়া অর্থাৎ কালি সন্ধিয়া আহিছিল এই বাতৰিটো সমগ্র রাষ্ট্রে বিয়পি পড়ছিল লগে লগে। কোনো কোনো অঞ্চলত আনন্দৰ জোৱাৰ উঠিল, পাঁচখন কৈ ৰাজ্যত আনন্দৰ জোৱাৰ উঠিল, কিন্তু আমাৰ ৰাজ্যখনত অসমত লাগিল হোৱা দোৱা। কাৰণ বাতৰিটোত অসমৰ সৰহসংখ্যক লোকৰ বাবেই আছিল হতাশাৰ খবৰ, বা বৃহৎ সংখ্যক লোকৰ বাবে আছিল এক হতাশাৰ বাতৰি। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অসমলৈ আহি নিৰ্বাচনৰ সময়ত উদাত্ত কণ্ঠে প্ৰতিশ্ৰুতি দিছিল বিজেপি দলে, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিশ্ৰুতি দিছিল। কেৱল তেওঁলোকেই নে নহয়, পূৰ্বতে কংগ্ৰেছৰ নিৰ্বাচনসমূহত একেই প্ৰতিশ্ৰুতি দিছিল। দেশৰ পাঁচখনকৈ ৰাজ্যৰ বাৰটাকৈ জনগোষ্ঠীক জনজাতীয়কৰণত কালি অনুমোদন জনালে কেন্দ্ৰীয় কেবিনেটে। বাদ পৰি ৰ'ল অসমৰ আহোম, মৰাণ, মটক, কোচ ৰাজবংশী আৰু চাহ জনগোষ্ঠী। এই ছটা জনগোষ্ঠীৰ সুদীৰ্ঘ কালৰ দাবী, জনজাতিকৰণ কৰাৰ কাৰণে যি দাবী তুলি আহিছিল সেই দাবী উপেক্ষিত হৈ ৰ'ল। আৰু লগে লগে বৃহস্পতিবাৰে আমাৰ সমগ্ৰ ৰাজ্যজুৰি, আজিৰ দিনটোত সমগ্ৰ ৰাজ্যজুৰি প্ৰতিবাদ, জুমুঠিদা আৰু সমালোচনা, চৰকাৰক সমালোচনা আৰু নিজৰ ভিতৰতে ইজনে সিজনক অভিযোগ প্ৰতি অভিযোগ কৰাৰ আজি ঢৌ উঠিল, বা চাৰিওফালে চোৱাৰ উঠিল। চৰকাৰৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ, আনৰ কথাটো বাদেই দিয়ক, দেশৰ স্বয়ং প্ৰধানমন্ত্ৰীয়ে অসমৰ লক্ষ লক্ষ জনতাক সপোন দেখুৱাইছিল, আপোনালোকক জনজাতিকৰণ কৰা হ'ব, আপোনালোক ছটা জনগোষ্ঠীক জনজাতিকৰণ কৰা হ'ব। আৰু নিৰ্বাচনৰ সেই সময়ৰ প্ৰতিশ্ৰুতিত আমাৰ ৰাজ্যখনৰ ছটা জনগোষ্ঠীৰ জনজাতিকৰণৰ দাবী স্থিমিত হৈছিল আৰু সকলোৱে মানি লৈছিল যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শাসনলৈ আহিলে বা বিজেপিৰ চৰকাৰ অসমতো গঠন হ'লে জনজাতিকৰণ হ'ব ছটা জনগোষ্ঠীৰ। আহক প্ৰথমে চাই লওঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ প্ৰসংগত পূৰ্বে কি ভুৱা প্ৰতিশ্ৰুতি দিছিল, এয়া চাওক নৰেন্দ্ৰ মোদীয়ে কি কৈছিল। जिस असम समझौते को तीन दशकों तक लटकाए रखा उसको लागू करने के लिए हम निरंतर काम कर रहे हैं। समझौते का क्लॉज 6, समझौते के क्लॉज 6 को लागू करने के लिए गंभीर कोशिश की जा रही है। साथियों, असम एकॉर्ड के अनुरूप ही हमारी सरकार 6 समुदायों आहोम, मटक, मोरान, सूतिया, कोच राजवंशी और चाय जनगोष्ठी को जनजाति का दर्जा देने पर भी काम कर रही है। इसके लिए राज्यसभा में बिल लाने का काम भी हमारी सरकार ने किया है। मैं ये भी साफ कर दूं कि इन 6 समुदायों को ट्राइब का दर्जा देते समय ये भी सुनिश्चित किया जाएगा कि असम की वर्तमान जनजातियों के हितों, उनके अधिकारों की पूरी तरह रक्षा होगी, ये मेरा वादा है। আৰু এয়া আপোনালোকে শুনিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কেতিয়া, যেতিয়া নিৰ্বাচনৰ সন্মুখত অসমলৈ আহিছিল তেতিয়া তেখেতে কিদৰে এই প্ৰতিশ্ৰুতি দিছিল, আৰু এই প্ৰতিশ্ৰুতিক মিছা প্ৰতিশ্ৰুতি বুলি নকৈ কি ক'ব আপুনি। কালিলৈকে হয়তো ক'বলৈ কৰিব, কেতিয়াবা হ'ব এনেধৰণৰ এটা আশা আছিল, কিন্তু কালিৰ এই সিদ্ধান্তৰ পিছত আৰু অনিৰ্দিষ্টকাললৈ এয়া স্তব্ধ হৈ গ'ল। আৰু ইয়াৰ পিছত আপুনি ইয়াক মিছা প্ৰতিশ্ৰুতি বুলি ক'বলৈ শংকাবোধ, বা আপুনি প্ৰতিবাদ কৰিব পাৰিব জানো মিছা প্ৰতিশ্ৰুতি বুলি ক'লে। আৰু আমাৰ ৰাজ্যখনতো বিজেপিৰ চৰকাৰৰ আছে আৰু কেন্দ্ৰতো এতিয়া বিজেপিৰ চৰকাৰ আছে। স্বয়ং প্ৰধানমন্ত্ৰীগৰাকীয়ে জনসভাত দি যোৱা প্ৰতিশ্ৰুতি তেওঁ পালন নকৰিলে, আৰু ৰাজ্য চৰকাৰেও এই বিষয়ত বিশেষ কোনো ভূমিকা গ্ৰহণ নকৰিল, এয়া প্ৰতাৰণা হয় নে নহয় সেই সিদ্ধান্ত দৰ্শকসকল আপোনালোকে নিজেই ল'ব। কিন্তু কাৰ গাফিলতিৰ বাবে কিয় কাৰ্যকৰী নহ'ল বিজেপিৰ প্ৰধানমন্ত্ৰীগৰাকীৰ, আমাৰ দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ প্ৰতিশ্ৰুতি? কি ভূমিকা গ্ৰহণ কৰিলে নিৰ্বাচনৰ সময়ত ছয় জনগোষ্ঠীক জনজাতিকৰণৰ প্ৰতিশ্ৰুতিৰে সন্মোহিত কৰা বিজেপি দল আৰু ৰাজ্য তথা কেন্দ্ৰীয় চৰকাৰে? আলোচনা কৰিব ওলাইছোঁ ছয় জনগোষ্ঠীৰ জনজাতিকৰণ প্ৰসংগত কি কি ভূমিকা গ্ৰহণ কৰিলে আমাৰ অসমৰ চৰকাৰখনে। এক কথাত ক'বলৈ গ'লে একোৱেই নকৰিলে আমাৰ ৰাজ্য চৰকাৰখনে। জনজাতিকৰণৰ প্ৰসংগৰ বিপৰীতে জনজাতিকৰণ দাবী কৰা বহু দল সংগঠনৰ নেতাক, একাংশ নেতাক কৌশলীভাৱে নিষ্ক্ৰিয় কৰা প্ৰক্ৰিয়াতহে ব্যস্ত হোৱা দেখা গ'ল। আহোম, মৰাণ, মটক, কোচ, ৰাজবংশী, চাহ জনগোষ্ঠীৰ জনজাতিকৰণ প্ৰসংগত কৰিব পৰা কামৰ ভিতৰত ৰাজ্য চৰকাৰে কি কৰিলে
আৰু কি নকৰিলে সেয়া ৰাজ্য চৰকাৰৰ তথ্যৰ ভিত্তিতে আপোনালোকক আমি জনাবলৈ ওলাইছোঁ। সেয়া আমি আপোনালোকক দেখুৱাব খুজিছোঁ, গ্ৰাফিক্সতো আছে কি নকৰিলে ৰাজ্য চৰকাৰে, কি কৰিলে ৰাজ্য চৰকাৰে। ৰাজ্য চৰকাৰে সময়ে সময়ে কেন্দ্ৰলৈ কেৱল প্ৰস্তাৱ প্ৰেৰণ কৰি অহা বুলি কৈয়ে নিজৰ দায়িত্ব সামৰিলে। কেন্দ্ৰীয় চৰকাৰৰ ওচৰত ছয় জনগোষ্ঠীৰ জনজাতিকৰণ প্ৰসংগত কি অৱস্থাত থাকে, প্ৰসংগটো কি অৱস্থাত থাকে কেন্দ্ৰীয় চৰকাৰৰ ওচৰত ছয় জনগোষ্ঠীৰ জনজাতিকৰণ প্ৰসংগটো, তাৰো কোনো খবৰ নাৰাখিলে ৰাজ্য চৰকাৰে। সেই তথ্য তেওঁলোকৰ ওচৰত নাই। ছয় জনগোষ্ঠীৰ প্ৰসংগত মন্ত্ৰী গোট গঠন কৰিলে ৰাজ্য চৰকাৰে, সেয়া সঁচা কথা, আৰু সকলো জনগোষ্ঠীয়ে হয়ভৰ দিলে, আলোচনাত মিলিত হ'ল। মন্ত্ৰীৰ দ্বাৰা গঠিত বা মন্ত্ৰী গোট যি গঠিত হ'ল, সেই কমিটিখনে কোনো ধৰণৰ প্ৰতিবেদনেই প্ৰেৰণ কৰিব নোৱাৰিলে কেন্দ্ৰীয় চৰকাৰলৈ। কাৰণ কেন্দ্ৰীয় চৰকাৰলৈ তেওঁলোকে প্ৰতিবেদন প্ৰেৰণ কৰিব নোৱাৰা কাৰণটো হ'ল, তেওঁলোকে কোনো প্ৰতিবেদনেই চূড়ান্ত কৰিব নোৱাৰিলে ৰাজ্য চৰকাৰৰ মন্ত্ৰীৰ গোটটোৱে, অৰ্থাৎ কোনো সিদ্ধান্তই গ্ৰহণ কৰিব নোৱাৰিলে। আৰু এই সম্পৰ্কত অসম চৰকাৰে ভাৰতৰ মহাপঞ্জক আৰু কেন্দ্ৰীয় চৰকাৰৰ সৈতে কোনো ধৰণৰ যোগাযোগত নাই বুলি তেওঁলোকে মন্তব্য কৰিছে। এয়া আমাৰ কথা নহয়, এয়া ৰাজ্য চৰকাৰে নিজে অসম বিধানসভাত পৰহি দিয়েনটোত 14 তাৰিখে দিয়া তথ্য, অসম গণ পৰিষদৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ প্ৰশ্নৰ উত্তৰত অসম বিধানসভাত তেওঁলোকে দিয়া, ৰাজ্য চৰকাৰে দিয়া এটা প্ৰশ্নৰ উত্তৰসমূহৰ পৰা আমি এইকেইটা তথ্য আপোনালোকক দিছোঁ। ৰাজ্যটো বিজেপি চৰকাৰ, কেন্দ্ৰটো বিজেপি চৰকাৰ, অথচ ছটা জনগোষ্ঠীৰ জনজাতিকৰণ প্ৰসংগত কোনো ধৰণৰ যোগাযোগেই কেন্দ্ৰীয় চৰকাৰৰ সৈতে নকৰিলে ৰাজ্য চৰকাৰে, বা যোগাযোগ নাই বুলি তেওঁলোকে মুকলিকে বিধানসভাত কৈছে। তাতকৈ বাৰু বেলেগ কথা লাগেনে? এয়া প্ৰবঞ্চনা নহয় বাৰু, কি হ'ব পাৰে? আৰু তাৰ মাজতে একাংশ দল সংগঠনৰ নেতাৰ ভূমিকাও কিন্তু মন কৰিবলগীয়া বুলি বিবেচিত হৈ আহিছে। আৰু এই প্ৰসংগত সকলোৱে মৌনতা অৱলম্বন কৰে, কাৰণ বিষয়টো কেন্দ্ৰীয় চৰকাৰৰ ওচৰত আছে আৰু আলোচনাৰ মাজে মধ্যে চলি আছিল। কিন্তু অপ্ৰিয় হ'লেও সত্য যে নিজৰ মাজতে মত বিৰোধ আৰু সুবিধা আদায়ৰ প্ৰতিযোগিতাৰ মাজত মূল বিষয়টো বা মূল দাবীটো অসম চৰকাৰৰ মন্ত্ৰী গোটৰ মাজত কাহানিও চূড়ান্ত সিদ্ধান্ত হ'ব বুলি আশা নথকা ফাইলৰ মাজতে আবদ্ধ হৈ থকা বিষয়টো প্ৰসংগত সকলো মৌন হৈ থাকিল। আৰু এটা কথা ঠিক যে হয়তো অনিৰ্দিষ্ট কাললৈ ৰাজ্য চৰকাৰৰ মন্ত্ৰী গোটৰ ফাইলৰ মাজতে এই বিষয়টো আবদ্ধ হৈ ৰ'ব, কেতিয়াও চূড়ান্ত সিদ্ধান্ত বা প্ৰতিবেদন প্ৰস্তুত নোহোৱাকৈ। এতিয়া কেন্দ্ৰৰ কালিৰ সিদ্ধান্তটোৰ পিছতে আকৌ আৰম্ভ হৈছে দল সংগঠনসমূহৰ একাংশ দল সংগঠনৰ মাজত নিজৰ মাজতে আৰম্ভ হৈছে। ইয়াৰ বাবে দায়ী কোন, তাক লৈ অভিযোগ প্ৰতি অভিযোগৰ। কোনে মন্ত্ৰী বিধায়কৰ ঘৰত ৰাতি ৰাতি বাহৰ পাতে, তাক লৈও প্ৰশ্ন উত্থাপন হৈছে নিজৰ মাজতে। দিনত ৰাজপথত টেটু ফলা নেতাই ৰাতি হ'লেই মন্ত্ৰীৰ দুৱাৰে দুৱাৰে ঘূৰি ফুৰে বুলি কোচ ৰাজবংশী একাংশ নেতাৰ বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে বা বিস্ফোৰণ ঘটাইছে এজন কোচ ৰাজবংশী নেতা, আক্ৰাছুৰ প্ৰাক্তন এগৰাকী নেতা তথা বৰ্তমান কোচ ৰাজবংশীৰ এগৰাকী নেতা বিশ্বজিৎ ৰায়ে। আৰু বিশ্বজিৎ ৰায়ে এই প্ৰসংগত কি বিস্ফোৰণ ঘটালে সেয়া চাওঁ আহক। বিশ্বজিৎ ৰায়ৰ এই বিস্ফোৰণে কিন্তু গোটেই বিষয়টোৰ বিষয়ত এটা প্ৰতিক্ৰিয়াশীল অৱস্থাৰ সৃষ্টি কৰিছে যে সেয়া নিশ্চিত। আৰু বিশ্বজিৎ ৰায়ে কিনো বিস্ফোৰণ ঘটালে সেয়া আপোনালোকে চাওক। আৰু এই মন্তব্য আপোনালোকলৈ আগবঢ়াই এই অনুষ্ঠানৰ পৰা মই প্ৰশান্ত কুমাৰ বৰুৱাই বিদায় মাগিছোঁ। ধন্যবাদ, শুভৰাত্ৰি। নাই তাৰ মূলতে হ'ল কছমী জনগোষ্ঠীৰ পকেটে পকেটে লৈ ফুৰা একোটা সংগঠনৰ নেতাসকল, আৰু এইসকল নেতাৰ কৰ্মকাণ্ডৰ কাৰণে, গতিবিধিৰ কাৰণে আৰু খুচুৰা পইচাত বিক্ৰী যোৱাৰ কাৰণে আজি জাতীয় জনগোষ্ঠীটো বছৰ বছৰ ধৰি আজি প্ৰতাৰণা বঞ্চনাৰ আমি সন্মুখীন হৈ থাকিব লগা হৈছে। কৈছোঁ নেতাসকলটো বিভিন্ন ৰাজনৈতিক দলৰ ওচৰত বিক্ৰী গৈছে। আজি তেওঁলোকে চৰকাৰৰ মুখপত্ৰৰ দৰে কথা কয়। কে চিৰ এগৰাকী ব্যক্তিয়ে কৈছে বোলে কছৰাজমুখীসকলৰ জনজাতিকৰণৰ বিষয়টো 90% হৈ আছে। এই ধৰণৰ নিচিনা ফটুৱা কথাৰে তেওঁ আজি কছামী আৱেগ অনুভূতিক লৈ ৰাজনীতি কৰিছে। আজি যদি 90% হৈছে, 10% কেতিয়া হ'ব? 90% হ'বৰ কাৰণে 1968ৰ পৰা আমি আন্দোলন কৰিছিলোঁ নেকি? আজি 55 বছৰ পাৰ হৈ গ'ল, এতিয়াহে আমাৰ 90% হ'ল। আৰু 10% হ'বৰ কাৰণে কি আমি আৰু 20 বছৰ আন্দোলন কৰিব লাগে নেকি? গতিকে এই ধৰণৰ ব্যক্তি মানে জনগোষ্ঠীটোৰ মানে আৱেগ অনুভূতিক লৈ ৰাজনীতি কৰি আজি চৰকাৰৰ মদস্ফুট হৈ চৰকাৰৰ তোষামত কৰি আজি চৰকাৰৰ মুখপত্ৰৰ দৰে মানে তেওঁলোকে আজি বক্তব্য ৰাখি পেলাই দলৰ গামোচা লৈ পেলাই দলৰ হীৰা ফুলাই পেলাই সম্বোধন গ্ৰহণ কৰি পেলাই আধাৰশিলা কৰি পেলাই আজি জাতি গণতান্ত্ৰিক তেওঁলোকে আজি প্ৰণাম কৰি আছে। সেই প্ৰতাৰণা শব্দটো মই এইকাৰণে ক'ব খোজা নাই, কাৰণ পূৰ্বত কংগ্ৰেছ চৰকাৰে যেনেদৰে কৈছিল আজি বিজেপি চৰকাৰে কৰিছিল।
কিন্তু ইয়ার লগতে মই এটা কথা অনুভব করিম বা এই কথাটো কব খুঁজো যে প্রতারণা এটা মই এনেকুৱা লাগে যে মই আত্ম অনুশোচনা করে এটা কথা প্রতারণা আসলে সরকারবিলাকে করেছে না আমি জাতি জনগোষ্ঠী করেছো আপনাদের জানে যে মই যেটা আক্রোশের সভাপতি হয়ে আসিল তেতিয়া আমার আন্দোলন ইমান জোরদার হয়েছিল জোরদার ফলত 2013 সনত কেন্দ্রীয় সরকারে আমাক আনুষ্ঠানিক দ্বিপাক্ষিক বৈঠক মাতিবলগা হয়েছিল আর 2010 সনত তদানীন তরুণ গগৈ নেতৃত্বে সরকারখনে আমাক জনজাতিকরণ করবর কারণে নতুন দিল্লী প্রতিবেদন দিয়েছিল এই 2016 সনের পর 2022 সনের লগে আজি কসম জনগোষ্ঠীর জাতীয় সংগঠনবিল আজি পিছু কাটছে কতকে নিশ্চয় বিক্রি হয়েছে আজি সরকারে প্রতারণা করেছে না আমার তথাকথিত এই জাতীয় দেবতী নেতাবিলাকে রাজনৈতিক দলবিলাকৰ ওচৰত বিক্রী করবলে জনগোষ্ঠীর প্রতারণা যে এই প্রশ্ন মোৰ আজি উত্থাপন হৈছে যে আমার দরে নেতাসকলে হয়তো আজি কোনোবা রাজনৈতিক দলৰ মন্ত্রী বিধায়কৰ ওচৰত আমি বিক্রী গৈ পেলাই আজি জাতীয় জনগোষ্ঠীক আমি প্রতারণা করে আছো আজি কেন্দ্রীয় সরকারে কেবাটাও জনগোষ্ঠীক জনজাতিকরণের সপক্ষে আর কোশাসমুখীর পাঁচ জনজাতিকরণের কোনো ধরনের প্রস্তাব নকরাত আজি কেবাটাও জাতীয় সংগঠনে আজি তেতু ফালি পেলায় দলের হীরা ফেলাই পেলায় চিঁয়রি চিঁয়রি আজি সরকারক গালি পারিছে দিনত গালি পারে সেই সকল নেতা আকৌ রাতে সেই মন্ত্রী বিধায়কসকলের বারান্দাত মানে যাপন করে আহে এই ধরনের দুমুখিয়া ননসেন্স ব্লাডি এই ধরনের নেতাবিলাকৰ কারণে আজি এই জনগোষ্ঠীবিলাক আজি প্রতারণা করে আছে যে এই নেতাসকলক আমি চিনাক্ত করবলে হল বয়বৃদ্ধ মাঝে মানে পুত্র পুত্রী আজি বিশ্ববিদ্যালয়ের ছাত্র সেই সকলে আজি ছাত্র সংগঠনের নেতা হয়ে আছে কার স্বার্থ পূরণ করেছে লোকসভা নির্বাচনে বিধানসভা নির্বাচন আহিলেই